প্ৰথমে মই সংগীতাই বনালো সকলোকে আনটা নতুন ভিডিঅ'লৈ স্বাগতম জনালো। আজি আপোনালোকৰ কাৰণে শেৱালি ফুলৰ ৰেচিপি এটা আগবঢ়াইছো। শেৱালি ফুলেৰে আমি বিভিন্ন ধৰণৰ ৰেচিপি বনাই খাব পাৰো। আজি মাছৰ সৈতে ৰন্ধা খাৰৰ ৰেচিপি এটা আগবঢ়াইছো। একেবাৰে সহজ ৰেচিপি আৰু খাবলৈ বিৰাটেই ধুনীয়া হয়। আশা কৰো আপোনালোকে ৰেচিপিটো চাই ভাল পাব। তেনেহলে আহকচোন বেছি দেৰি নকৰো ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়ো। এয়া মই শেৱালি ফুলখিনি বুটলি লৈছো প্ৰথমতে। এয়া মই খৰি থকা শেৱালি ফুলখিনি বুটলি ললো, কিন্তু গোটেইখিনি আমাক ৰেচিপিটোৰ কাৰণে প্ৰয়োজন নহয়, অলপহে লাগিব। আপোনালোকৰ ওচৰত যদি শুকান শেৱালি ফুলৰ গুৰি আছে তেতিয়াহলে সেয়াও আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব, নাইবা এনেদৰে ফ্ৰেছ ফুলেৰেও এই ৰেচিপিটো বনাব পাৰিব। এতিয়া ফুলখিনি ভালদৰে ধুই লম। এতিয়া ফুলখিনি 3বাৰ মান ভালদৰে ধুই লম। এতিয়া চাই লওঁ হওক ৰেচিপিটোৰ কাৰণে আমাৰ কি সামগ্ৰীৰ প্ৰয়োজন হ'ব। এয়া অলপ ভালদৰে ধুই লোৱা শেৱালি ফুল লৈছোঁ, লগতে কেইটামান পুঠি মাছ। আপোনালোকে যিকোনো মাছেই ব্যৱহাৰ কৰিব পাৰিব বা এনেদৰে সৰু মাছেৰেও ৰেচিপিটো বনাব পাৰিব। এটা পিঁয়াজ লৈছোঁ, জোখমতে জলকীয়া, কেইফুটামান নহৰু, লগতে এডোখৰ আদা আৰু প্ৰায় আধা বাতিমান কলখাৰ। কলখাৰখিনি আগতে প্ৰস্তুত কৰি ৰখা হৈছিলে। এয়া খুন্দনাত আদা নহৰু আৰু জলকীয়াকেইটা ভালদৰে খুন্দি লৈছোঁ আৰু পিঁয়াজটো পাতল পাতলকৈ কাটি ল'ম। আনফালে মাছকেইটাত জোখমতে হালধি আৰু নিমখ দি সানি ল'লোঁ আৰু এতিয়া মাছকেইটা আমি ভাজি ল'ম। কেৰাহীত তেল গৰম হ'বলৈ দিছোঁ। তেলখিনি গৰম হ'লত এয়া অলপ অলপকৈ দি পেলাই মাছকেইটা ভাজি লৈছোঁ। খুব বেছি মচমচীয়াকৈ ভাজিব নালাগে, যিহেতু আমি মাছৰ আঞ্জা বনাম, গতিকে কমকৈ ভাজিলেই হ'ব। এয়া মাছকেইটা ভাজি লোৱা হৈ গ'ল আৰু বাকী থকাখিনিও একেদৰে ভাজি ল'ম। কেৰাহীত তেল অলপ বেছি হৈ আছিলে, গতিকে মই অলপ কমাই ল'লোঁ। তাৰপিছতে কাটি ৰখা পিঁয়াজটো দি দিছোঁ। এতিয়া পিঁয়াজখিনি মিডিয়াম ফ্লেমতে অকণমান সময় ভাজি ল'ম। এয়া পিঁয়াজখিনি অলপ কোমল হৈ আহিছে। এতিয়া ইয়াতে আদা নহৰু যিখিনি খুন্দি ৰাখিছিলোঁ জলকীয়াৰ সৈতে গোটেইখিনি দি দিলোঁ। এইখিনিও এতিয়া কেইছেকেণ্ডমান ভাজি ল'ম। এতিয়া ইয়াতে জোখমতে হালধি দিছোঁ, লগতে সোৱাদমতে নিমখ দি ভালদৰে লৰাই লৈছোঁ। এতিয়া ধুই ৰখা শেৱালি ফুলখিনি দি দিছোঁ আৰু শেৱালি ফুলখিনি দিয়াৰ পিছত 2 মিনিটমানৰ কাৰণে এনেদৰে ভাজি থাকিম। এয়া ভাজি লোৱা হৈ গ'ল, দেখিছে অলপ অলপ তেল বিৰিঙি আহিছে। এতিয়া ইয়াতে পানী যোগ কৰিম। পানী মই গৰম পানী ব্যৱহাৰ কৰিছোঁ আৰু পানী বহুত বেছিও দিব নালাগে, অলপ দিব, কাৰণ আমি আঞ্জাখন বহুত বেছি পাতলকৈ নবনাওঁ, অলপমান ডাঠ হোৱাকৈ বনাম, সেয়েহে অলপহে পানী দিছোঁ। এতিয়া হাই ফ্লেমতে উতলিবলৈ দিছোঁ আৰু লগতে খাৰখিনিও দি দিছোঁ। খাৰ ইয়াত মই অলপ দি পেলাই চাই লৈছোঁ কিমানখিনি দিব লাগিব। এয়া প্ৰায় আধা বাতিয়ে দিছোঁ, অকণমানহে বাকী আছে। আৰু এতিয়া ভাজি ৰখা মাছখিনিও দি দিম। এয়া মাছকেইটা দিয়াৰ পিছতো এবাৰ ভালদৰে লৰাই লৈছোঁ আৰু এতিয়া ঢাকন লগাই আঞ্জাখিনি উতলিবলৈ দিম। উতলি যেতিয়া অলপমান কমি যাবগৈ, সিমানখিনি সময়লৈকে আমি উতলাই থাকিম, প্ৰায় 10 মিনিটমানৰ কাৰণে। মাজে মাজে চেক কৰি থাকিব। এয়া মই আঞ্জাখিনি প্ৰায় 10 মিনিটমান উতলাই ল'লোঁ আৰু দেখিছে আগতকৈ বহুখিনি কমি আহিলে। ইয়াতকৈ আৰু উতলাই নাথাকোঁ, এইটো জোখতে মই এতিয়া ৰাখি দিম। গেছটো অফ কৰি দিলোঁ আৰু ঢাকনিখন লগাই 2-3 মিনিটমানৰ কাৰণে এনেদৰে ৰাখি দিম। তাৰপিছতে বাতি এটালৈ উলিয়াই লৈছোঁ। আপোনালোকে যদি আগতে শেৱালি ফুলেৰে মাছৰ খাৰ এনেদৰে বনাই খোৱা নাই তেতিয়াহ'লে এবাৰ নিশ্চয় বনাই খাব। এয়া খাবলৈ তিতা নহয়, যিহেতু ইয়াত খাৰ দিয়া আছে, লগতে জ্বলা দিয়া আছে, খাবলৈ খুব ভাল হয়। নিশ্চয় এবাৰ ট্ৰাই কৰিব ৰেচিপিটো আৰু কেনেকুৱা পালে কমেণ্ট কৰি জনাব। যদি ৰেচিপিটো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব, ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব, যাতে আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকে।
আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।